সকলোৱে চিনি পায়, আপোনালোকে সকলোৱে চিনাকি, খুব ভাল পায়, মৰম কৰে। ক'ত আছে নে ওলাই গ'ল ক'ৰবাত? হা, এই জুবিন গাৰ্গক মাতিব বিচাৰিছোঁ। ঈশ্বৰ হলোহেঁতেন আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰিলোহেঁতেন, নতুনকৈ সৃষ্টি কৰিলোহেঁতেন আৰু এবিধ মানুহৰ দৰে জন্তু, যি মাৰি কাটি খাই বৈ শুই জীয়াই নাথাকি আৰু বহুত কিবা কিবি কৰিলেহেঁতেন আৰু বহুত কিবা কিবি কৰিলেহেঁতেন। দিলোহেঁতেন এটা মস্তিষ্ক, যাৰ কাম চিন্তা কৰা শুদ্ধভাৱে, যি মস্তিষ্কত দৌৰিব অনুভূতি, আবেগ, উচ্চাকাংক্ষা আৰু দূৰদৰ্শনৰ অনিৰ্বাণ অশ্বমেধ ঘোঁৰা, যি মস্তিষ্কত আস্ফালিত হ'ব পৰিৱৰ্তন, আৱৰ্তন আৰু নিয়ন্ত্ৰণৰ নগ্ন সূত্ৰ। দিলোহেঁতেন আৰু এজুৰি হাই পাৱাৰ চকু, যাৰ মাজেদি সকলো সঁচা বস্তু হ'লহেঁতেন দৃশ্যমান। দিলোহেঁতেন দুখন এক্সট্ৰা কাণ, শুনিবলৈ সকলো অদ্ভুত শব্দ, উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ উশাহ নিশাহ, হুমুনিয়া, হতাশা আৰু সময়ৰ পদক্ষেপ। যাৰ কাম কেৱল উশাহ লোৱাই নহয়, যি শুনিব পাৰে সকলো সুন্দৰ মানুহৰ গাৰ, মনৰ, দেশৰ আৰু পৰিৱেশৰ। দিলোহেঁতেন এখন মুখ আৰু এটা ডিঙি, যাৰ শব্দই নমাব পাৰে ব্ৰহ্ম, ভেদিব পাৰে সকলো মিথ্যা আৰু অমানৱীয়তা। দিলোহেঁতেন এযোৰ বাহু, এহেজাৰ ভীমৰ শকতিৰে ভৰপূৰ, যি আজৰিব পাৰে সকলো ভুল, সকলো বস্তু। দিলোহেঁতেন এখনি বুকু, আকাশৰ দৰে উদাৰ, সাগৰৰ দৰে বিশাল, য'ত কোনো নাথাকে কপটতা, যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ আৰু সপোনে, যিখন বুকুত আশ্ৰয় পাব পাৰে হেজাৰ মানুহৰ দুখ, সুখ আৰু সপোন।
ভৱিষ্যতৰ বাবে সুন্দৰ বসন্তলৈ যাৰ সতে ভাৱবান হ'ব অলেখ অযুত সপোন উদ্দিত যাৰ সতে ভাৱবান হ'ব অলেখ অযুত সপোন উদ্দিত ৰঙীন আশাৰ সতে বিলীন হ'বলৈ ৰঙীন আশাৰ সতে বিলীন কিন্তু মই ঈশ্বৰ হ'ব নোৱাৰোঁ মোৰ সময় নাই মই সীমাবদ্ধ নিজৰ মাজত জীৱনৰ হীনতাৰ মাজত মোৰ কৰ্মৰ মাজত মোক বেয়া নাপাবা মোক তোমালোকে বেয়া নাপাবা মই ঈশ্বৰ হ'ব নোৱাৰোঁ